প্ৰথম খণ্ডটো আপোনালোকে দেখা পালে, আহক এবাৰ আমি দ্বিতীয় খণ্ডটোলৈ যাওঁ। আমাৰ যিটো জন্মভেটি তাৰ বিষয়ে অকণমান কওকচোন। এই জন্মভেটিটো সম্পৰ্কে ক'বলৈ গ'লে আমি প্ৰায় এতিয়াৰ পৰা প্ৰায় 70 বছৰ আগলৈ যাব লাগিব। হয়, যিহেতু এই অঞ্চলটোত যেতিয়া উজিৰে বসবাস কৰিছিল তাৰপৰা মাধৱদেৱ ইয়াৰ পৰা যেতিয়া গুচি যায় এই অঞ্চলটো অভাৱ অনাটন দেখা দিছিল। হয়, আৰু সিফালে মান মৰাণৰ যুদ্ধকে সকলোৱে জানে। হয়, আৰু সেই উত্তৰপাৰাতো তাৰ প্ৰভাৱ কিছু পৰিমাণে পৰিছিল। হয়, আৰু লগতে আমাৰ এই উত্তৰপাৰাত দফাৰাৰ বিদ্ৰোহ খুব বেছি হৈছিল সেই সময়ত, আমি জনামতে বুৰঞ্জীও কয়। হয়, আৰু সেইকাৰণে এই অঞ্চলটোত অভাৱ অনাটনৰ দেখা দিয়াত মাধৱদেৱ ইয়াৰ পৰা গুচি গ'ল। মাধৱদেৱৰ পৰিয়াল উজিৰো ইতিমধ্যে ইয়াতে ঢুকালে। ঢুকোৱাৰ পিছত এই অঞ্চলটো অত্যন্ত অৰণ্য যিয়ে ঢাক খাই পৰিল। তাৰপিছত প্ৰায় 400 বছৰ ওচৰাচুৰি 250 বছৰ পাৰ হৈ গুচি গ'ল। পৰি থাকিলে 400 বছৰ। 400 বছৰৰ পিছত সেইখিনি উদ্ধাৰ নহ'ল, মানে সেইখিনি উদ্ধাৰ নহ'ল। 400 বছৰৰ পিছত মানুহৰ লাহে লাহে প্ৰব্ৰজন ঘটিল। এতিয়া 19শ শতিকাৰ প্ৰথম আৰম্ভণি প্ৰায় কম বেছি পৰিমাণে ইয়ালৈ মানুহ আহিবলৈ আৰম্ভ কৰিলে। হয়, যে পাৰ্শ্বৱৰ্তী অঞ্চল আমাৰ নাৰায়ণপুৰৰ পৰা আহি পানবাৰী পায়, পানবাৰীৰ পৰা চৈধ্যপনীয়া অঞ্চলত থাকি কোনো কোনো লোকে এই অঞ্চলৰ হাবি ভাঙি মাটি লৈছিল। আৰু সেইটো 1925 চনত হয়, এই তাত অটব্য অৰণ্যৰ মাজত আমাৰ পূৰ্বপুৰীয় মানে দেউতাহঁত শিৱসাগৰ গোলাঘাট দেৰগাঁৱৰ পৰা আহি পেলাই এই অঞ্চলত মাটি ভাঙি যেতিয়া বসবাস কৰে তেতিয়াই এই ভেটিটো এদিন এই অটব্য অৰণ্যৰ মাজত এজন মানুহৰ স্বপ্নদেশ হ'ল। যিটো স্বপ্নদেশত এটা ডাঙৰ ভেটি আছে, ভেটিটো এটা ডাঙৰ বেজাজোপাই ঢাকি থৈছে লেজাই বেটেৰে। অৰণ্যৰ মাজত ক'লে লেজাই বেট বুলি কয়, আৰু সেইবিলাক আহি পেলাই তেওঁলোকে কথাটো যেতিয়া স্বপ্নদেশত যেতিয়া ঠাইটুকুৰা দেখুৱালে, দেখুৱাই পেলাই ক'লে এই ঠাইটুকুৰা যদি মাহ প্ৰসাদ দি মোৰ ভোগ চৰাব পাৰে তেতিয়াহ'লে তোমাৰ অসুখ ভাল হৈ যাব, এনেকুৱা ধৰণৰ প্ৰকাশ মাধৱ স্বপ্নদেশত এজন মানুহে পাই গ'ল। সেই ব্যক্তিজনে তেওঁ মোমায়েক আমি যিজনক মণিৰাম বুলি কৈছোঁ, মণিৰামক কথাটো ক'লে। মণিৰামে তেতিয়া হাতীৰে উঠি আহি এই ভেটিটো হাবি কাটি কাটি আহি পেলাই এই ভেটিটো আৱিষ্কাৰ কৰিছিল। আৱিষ্কাৰ কৰাৰ পিছত সেই ভেটিটোতে দেখা গ'লে যে ডাঙৰ বেট গছৰে মানে হেঁচামাৰি ধৰি আছে আৰু তলখন খুব পৰিষ্কাৰ হৈ আছে। তাকে দেখি অৰ্পিত কৰি সেইদিনাখনৰ দিনটো গুচি গ'ল। আৰু কিছুদিনৰ পিছত সেই ভেটিটোকে মানে মাহ প্ৰসাদ আৰু হেৰি ভোগ প্ৰমাণ দি এইটো কৰ্ম সাধন কৰিলে চালি এখন দি পেলাই। কিন্তু কিছুদিনৰ পিছত দেখা গ'ল সেই ভেটিটোদি হাতীয়ে আহি পেলাই এটা মস্ত ডাঙৰ ডাঙৰ খোজৰ হাতী আহি পেলাই ইয়াতে কল পকা কল চেনিচপন মানে ডাঙৰ ডাঙৰ চেনিচম্পা কল ইয়াত দি পেলাই আঁঠু লৈ সেৱা কৰি যোৱাৰ চিন দেখিবলৈ পালে আৰু কল তাত পৰি থকা দেখিলে। দেখি আমাৰ এই অঞ্চলৰ মানুহৰ সকলোৱে এটা মানে হেৰি এটা মানে মনলৈ এটা হেৰি ভাৱ আহিলে যে এই ঠাইডোখৰ নিশ্চয় কোনোবা দৈৱিক গুণ থকা ঠাই হ'ব, নিশ্চয় হাতীয়ে জুই কল পালে খাই যায়। তেনে কল যেতিয়া ইয়াত হাতীয়ে দি পেলাই সেৱা কৰিছে নিশ্চয় এই ঠাইডোখৰ কিবা দৈৱিক গুণৰ বা কিবা পবিত্ৰ ঠাই হ'ব লাগিব। এইবুলি ভাবি তেওঁলোকে সেইদিনাখন পৰা অৰ্পিত কৰি মেলি ইয়াতে এগছি বন্তি জ্বলোৱাৰ ব্যৱস্থা গ্ৰহণ কৰিলে। আৰু পৰৱৰ্তী সময়ত ইয়াৰ প্ৰভাৱটো চাৰিওফালে বাঢ়ি গুচি গ'ল। তাৰপিছত 1936 চনত আমাৰ ইয়ালৈ কেশৱানন্দ বৈষ্ণৱ নামৰ এজন বাপ আহিল, লোক আহিল। তেওঁ নগাঁৱৰ পৰা আহিছিলে। সেই বাপজনে এই অঞ্চলটোকে মাধৱদেৱৰ জন্মস্থান হিচাপে গণ্য কৰি চাৰিওফালে প্ৰচাৰ কৰিলে। প্ৰচাৰ কৰাৰ লগে লগে ইয়াক মাধৱদেৱৰ জন্মস্থান উজিৰৰ তল বুলি মানে গণ্য কৰা হৈছিল। আৰু লগতে মাধৱদেৱৰ জন্মস্থান ৰঙাজান বুলিহে সেই সময়ত প্ৰকাশ পাই আছিল। উজিৰৰ তল শব্দটো আমি আচলতে
পৰৱৰ্তী সময়ত ইয়াত সংযোজন কৰা হৈছে, যিহেতু বাস কৰিছিলে উজিৰৰ তল বুলি গণ্য কৰা হৈছে, আৰু চৈত্য পুথিটো উজিৰৰ তল বুলি থকাৰ কাৰণে উজিৰৰ তল শব্দটো আমি তাত সংযোগ কৰিছোঁ। মই ইয়াতে আপোনাক এটা সুধিব বিচাৰোঁ, আপুনি যিখিনি কথা ক'লে ইয়াতে সম্পূৰ্ণ স্বপ্ন দেখুৱাৰ পৰা আদি কৰি বিশ্বাস, আৰু বিশেষকে ধৰ্ম যিটো বস্তু সেইটো সম্পূৰ্ণ বিশ্বাসৰ ওপৰতে চলে আৰু আধ্যাত্মিকতাৰ ওপৰত চলে, কিন্তু মাধৱদেৱৰ যিটো ভেটি, জন্মভেটি আমাৰ সন্মুখতে আছে, দৰ্শকসকলক আপোনালোক দেখুৱাম। এতিয়া যিটো ভেটি আছে, এই ভেটিৰ লগত চৰিত পুথিৰ কেনেকুৱা ধৰণৰ সম্পৰ্ক আছে? চৰিত পুথিয়ে কি কয় যে ভেটি টুকুৰা যে এই কোণে, মাধৱদেৱৰ যে জন্ম ভেটিটো যে এইটোৱে, চৰিত পুথিয়ে কি কয়? চৰিত পুথি মতে আমি পাইছোঁ হয় যে মাধৱদেৱৰ জন্মৰ আগমুহূৰ্তত যেতিয়া উজিৰৰ ইয়াত বসবাস কৰিছিল, হয় উজিৰৰ বসবাস কৰোঁতে তেওঁৰ দুফালে দুটা পুখুৰী আছে আপোনাৰ কাষত দেখিছে, হয় আৰু উত্তৰ চাইডে দুটা পুখুৰী আছে, হয় আৰু তাৰ বাহিৰলে আৰু পাঁচটা পুখুৰী আছে এই অঞ্চলটোত, হয় এইবাৰ নটা পুখুৰীৰে সৈতে এটা বেষ্টিত অঞ্চল প্ৰায় পোন্ধৰ পৰা মাটিৰে সৈতে, হয় আৰু সমতল ঠাইৰ পৰা এই ঠাইডোখৰ যথেষ্ট ওখ, হয় গতিকে এই ঠাইতেই উজিৰে যে সেই সময়ত বসবাস কৰিছিল সেই কথাটো আমাৰ সেই 1925 চনত যেতিয়া এই অঞ্চললৈ অহা লোকসকলে গণ্য কৰিছিল, গণ্য কৰাৰ কাৰণে তেওঁলোকে এই ঠাইটুকুৰা উজিৰৰ বুলি ভাবিছিল। এতিয়া তাৰ লগত সম্পৰ্ক ৰক্ষা কৰিবলৈ যাওঁতে আমি আচলতে এই পুখুৰীবিলাকেই আমাক চিনাকি এটা দিয়ে। আৰু এটা কথা আছে, চৈত্য পুথিত ৰঙাজান আৰু কাশীকটাৰ সংগমস্থল এই অঞ্চলটোত যে মাধৱদেৱৰ জন্ম হৈছিল সেই কথাটো আমাৰ বহুত চৈত্য পুথিত ৰঙাজানৰ শব্দটো উল্লেখ আছে আৰু কাশীকটাৰ বিশেষকৈ উল্লেখ আছে এই ভেটিকণৰ সম্পৰ্কত। গতিকে সেই হিচাপে আমি এই ভেটিটোক উজিৰৰ তল হিচাপে আমি সেইকাৰণে গণ্য কৰা হৈছে, উজিৰে যে এটা বসবাস কৰিছিল সেইটো কাৰণে গণ্য কৰা হৈছিলে। চৰিত পুথিটো এই কথাটো উল্লেখ কথা আছে, উজিৰৰ তলত যে জন্ম হৈছিল এই কথা উল্লেখ আছে। এতিয়া কথা হ'ল কি, পৰৱৰ্তী সময়ত হাবিৰ মাজত থকা উজিৰৰ তল এটুকুৰাই হ'বনে অন্যতে হ'বনে, তেনেকুৱা ধৰণৰ বিসম্বাদ কিছুমান হয়, হ'লেও কিন্তু এটা সময়ত সেই সময়ৰ লোকসকলে ইয়াতে কৰিছিল। কিন্তু পৰৱৰ্তী সময়ত মানে মই ক'লোঁ যে 1950 চনলৈকে ঠিকেই আছিল, 50 চনত আমাৰ এটা বিতৰ্ক আহিছিল, যিটো বিতৰ্ক বাসুদেৱ থান নামে ইয়াৰ পৰা দক্ষিণলৈ এখন থান আছে, তেওঁলোকে সেই সময়তে প্ৰতিষ্ঠা কৰিছিলহি আহি, তেওঁলোকে মানে এজন গোঁসাইয়ে তেওঁলোকেও আচলতে সেইখনক জন্মস্থান হিচাপে গণ্য কৰিবলৈ বিচাৰিছিল, তাতে এটা বিতৰ্ক সোমাই গ'ল। তাৰপিছতে ইয়াৰ পৰা উত্তৰলৈ আৰু এটুকুৰা ঠাই আছে, তাত চিলনদ্বীপ বুলি কয়, তাতো জন্মস্থান পাতিবৰ কাৰণে প্ৰয়াস কৰিলে। কিন্তু তাতোকৈ ডাঙৰ কথাটো হ'ল যে 1950 চনত যেতিয়া ভূমিকম্প হয়, বৰ ভূমিকম্প, ভূমিকম্পৰ সময়ত ইয়ালৈ ওচৰতে এখন থান আছে উত্তৰ কমলাবাৰী গ্ৰাণ সত্ৰৰ পৰা অহা, তেওঁলোকে আহি ইয়াতে এখন সত্ৰ প্ৰতিষ্ঠা কৰিছিল, সেই সত্ৰখনৰ স্বপ্নাদেশ হৈ পেলাই তেওঁলোকো মাধৱদেৱৰ জন্মস্থান বুলি ইয়াৰ পৰা পশ্চিমলৈ প্ৰায় 1 কিলোমিটাৰৰ ভিতৰত, আধা কিলোমিটাৰৰ ভিতৰত এখন থান প্ৰতিষ্ঠা কৰিলে। এই যে 4খন থান এই অঞ্চলতে হৈ গ'ল, আৰু এখন থান ইতিমধ্যে ৰঙতি পুখুৰী পাৰত হ'ল, নাৰায়ণপুৰৰ পৰা পশ্চিমত এখন ৰঙতি পুখুৰী, এখন বাৰু মই গম নাপাওঁ, কিন্তু হেৰি মাধৱদেৱ জন্মস্থান হিচাপে আছে, তাতে জন্মস্থান হিচাপে তেওঁলোকে প্ৰতিষ্ঠা কৰিছিল। কিন্তু এই যে 5খন জন্মস্থানৰ সৃষ্টি হ'ল, সৃষ্টি হোৱাৰ মূলতেই সেইটো 1950 চনৰ পৰা আৰম্ভ হৈছে, কিন্তু তাৰ আগত জন্মস্থান হিচাপে কেশৱানন্দ বৈষ্ণৱে অসমৰ সেই সময়ৰ সাহিত্য সভাৰ সভাপতি তীৰ্থনাথ গোস্বামী, হয় তাৰপিছতে ডিম্বেশ্বৰ নেওগ, হয় আৰু অসমৰ যিমানবিলাক সত্ৰ আছিল, মই কিতাপখন পঢ়িছোঁ, সত্ৰবিলাক মাধৱদেৱৰ জন্মস্থানৰ লগত সত্ৰবিলাক প্ৰায় 50খন সত্ৰৰ নাম আছে আৰু সেইখিনি আমি সন্নিৱিষ্ট কৰা হৈছে আমাৰ থান সমিতিৰ কিতাপত। এই 50খন সত্ৰৰ পৰা তেওঁলোকে এটা অভিমত আনিছে, আৰু মাধৱদেৱৰ জন্মস্থান যে মই মানে ৰঙাজান অঞ্চলত পাতিছোঁ, হয় বৰবালি অঞ্চলৰ মানে কি বুলি কয় নাৰায়ণপুৰ অঞ্চলৰ লখিমপুৰৰ ৰঙাজানত মই মাধৱদেৱৰ জন্মস্থান যে পাতিছোঁ, এই সম্পৰ্কে মহেন্দ্ৰ মোহন চৌধুৰী যেতিয়া মুখ্যমন্ত্ৰী আছিল তেখেতৰ ওচৰতো এখন আবেদন দি তেখেতৰ পৰাও এটা অভিমতনা আছিল, হয় এইটো আমাৰ কেশৱানন্দ বৈষ্ণৱ বাটোৱে কৰিছিল। যি কি নহওক, ইয়াত 5খন জন্মস্থানৰ কিন্তু মীমাংসা কৰিবলৈ সকলোৱে এটা অভিমতে দিলে, মীমাংসা যে 5খন জন্মস্থানৰ এটা বিতৰ্ক হ'ল তাৰ সমাধান কৰিবলৈ কোনো আগবাঢ়ি ওলাই নাহিল। কিন্তু শেষত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ওচৰলৈ যোৱা হ'ল, শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰতিনিধি সভাত আমাৰ কেশৱানন্দ বৈষ্ণৱে এটা আপত্তি দৰ্শালে আৰু তেওঁলোকে আগ্ৰহ প্ৰকাশ কৰি মাধৱদেৱৰ জন্মস্থানৰ এটা বিচাৰ ল'বৰ কাৰণে 1955 সংখ্যক অধিৱেশন, এইটো আছিলে 55 চনত 58 হেৰি বুলি কয় আহি পেলাই ইয়াত এখন ৰাজহুৱা সভাৰ সিদ্ধান্ত, প্ৰতিনিধি সভাত এটা সিদ্ধান্ত গ্ৰহণ কৰি এই জন্মস্থানৰ এটা স্থিৰ সিদ্ধান্ত কৰিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিলে। তাৰোপৰি আপুনি কিতাপত পাব আমাৰ চনটো মই তাৰিখটো পাহৰি গৈছোঁ, হয়
এখন ৰাজহুৱা সভাৰ যোৰহাটত বহিছিল। সেই ৰাজহুৱা সভা এখনৰ এটা সিদ্ধান্ত মৰ্মে ইয়াত আহি পাঁচজন লোক আছিলে। এজন আছিলে ডিম্বেশ্বৰণেও, তেওঁ সেই সময়ত যোৰহাট যিখন অধিৱেশন হৈছিল 56 সংখ্যক অধিৱেশন, সেইখন অধিৱেশনত তেওঁ সভাপতি কৰিছিল ৰাজহুৱা সভাৰ। আৰু গতিকে তেওঁক স্থানীয় সমিতিৰ সভা এজন বিষয়ববীয়া সদস্য আমাৰ মহানন্দ বৰা আমাৰ এই অঞ্চলৰ এজন বিধায়ক হিচাপে তেওঁক গণ্য কৰা হৈছিল। আৰু এজন আছিলে গোলক কাকতি, শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সেই সময়ত সভাপতি হেৰি সম্পাদক আছিল। আৰু আছিল এজন হেৰিয়াৰ ডিম্বেশ্বৰণেও, ডিম্বেশ্বৰণেও শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সেই সময়ত পদাধিকাৰ আছিল। গতিকে এই আটাইকেইজনক লৈ এখন পাঁচজনীয়া সমিতি গঠন কৰি দিলে। সেই সমিতিখনে তেওঁলোকে আটাইকেইখন সমিতি থানৰ এটা সমীক্ষা বিচাৰিলে যে আপোনালোকে পাঁচখন জন্মস্থান লখিমপুৰত হৈছে বুলি জানিব পাৰিছোঁ, আপোনালোকে আমাক এটা অভিমত প্রকাশ করক। এখানে 1950 চনের পিছর কথা, 50 চনের পিছর কথা, 56-55 চনের কথা। তারপর সেই মর্মে আটাইখন থানর সভাপতি সম্পাদক সকলের যোগাযোগ করলে, কিন্তু আমার ওসরতে থাকা লেটেকু পুখুরী যখন আমি মানে বর্তমান শিরুভিয়া লেটেকু পুখুরী বলে কয়, লেটেকু পুখুরী শব্দটি এই কারণে তাদের সংযোজন হয়ে আছে যে একটা সময়ত আমার এই অঞ্চলত সকলকে মই এইকাৰণেই ক'ব বিচাৰিছোঁ যে লেটেকু পুখুৰীত যে মাধৱদেৱৰ জন্ম হৈছিল এই কথাটো আমি সৰুতে যেতিয়া পঢ়িবলৈ পাইছিলোঁ, এখন সৰু নেওঁতাৰ কিতাপৰ ওপৰত অকণি নেওঁতা নামৰ এখন কিতাপ প্ৰকাশ পাইছিল, সেই কিতাপখনৰ ওপৰত এটা হেডলাইনত পাইছিলোঁ যে মহাপ্ৰভু মাধৱদেৱ মানে লেটেকু পুখুৰীত জন্মগ্ৰহণ কৰিছিল। এই হেডলাইনটোৱেই মাধৱদেৱৰ জন্ম যে লেটেকু পুখুৰীত হৈছিল এই কথাটো প্ৰকাশ পাইছিল, সেইকাৰণে লেটেকু পুখুৰী শব্দটো তাৰ লগত জড়িত হৈ আছিল সদায়। হয়, মাধৱদেৱৰ জন্মস্থান উজিৰতো ৰঙাজান, আমি উজিয়াৰটো পিছত সংযোজন কৰিছোঁ, মাধৱদেৱৰ জন্মস্থান লেটেকু পুখুৰী শ্ৰীভূঞা, তাৰমানে আমাৰ বিতৰ্কিত থান বাকীকেইখনৰ যদিও আছিল এই লেটেকু পুখুৰী আৰু ৰঙাজান এই দুটা শব্দই মাত্ৰ পাৰ্থক্য, ৰঙাজানৰ শ্ৰীভূঞাটো পিছত পৰৱৰ্তী সময়ত শ্ৰীভূঞাটো তেখেতসকলৰ আন এখন থানত মানে উজ্জ্ব হৈ গৈছে আৰু আমাৰ ইয়াত সংযোজন হৈছে উজিয়াৰটো। হয়, আপুনি যিখিনি কথা ক'লে সেইখিনি আচলতে যিখন মাধৱদেৱ জন্মস্থানৰ পুস্তিকা বা যিখন তাত প্ৰকাশ পাইছে গোটেইখিনি কথা মই পঢ়িছোঁ বাৰু। ঠিক আছে বাপজন, আমি অকণমান আগলৈ আগবাঢ়ো জন্মভেটিলৈ। এয়া আমাৰ বাহিৰ চোৰা। হয়, এই বাহিৰ চোৰাটোত আমি এয়া বৰ্তমান বহুদিন ধৰি আমি আমি এটা আৱৰ্চনী কৰি ৰাখি এই স্থায়ী ভেটিটো আমি সংৰক্ষণ কৰি থোৱা হৈছিল আৰু সৌভাগ্যৰ বিষয় আমাৰ এই ঘৰটো থান সমিতিৰ তথা এজন ভাল উদ্যোক্তাৰ মানে আগ্ৰহী দাতাৰ পৰা আমি এটা সৌভাগ্য হ'ল শ্ৰীমন্ত শংকৰদেৱ সংঘ খেৰাজকাট আঞ্চলিক শাখাৰ সোণালী জয়ন্তী পাতিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে। তাৰ লগত সংগতি ৰাখি আমি ইয়াতে এটি স্থায়ী গৃহ নিৰ্মাণ কৰাৰ আঁচনি লোৱাত তেখেতে আগবাঢ়ি আহি মাধৱদেৱৰ জন্মস্থানৰ কামত আহিব, লগতে শ্ৰীমন্ত শংকৰদেৱ সংঘ খেৰাজকাট আঞ্চলিক শাখাৰ সোণালী জয়ন্তীৰ এটা গৌৰৱময় অধ্যায় এটা সোমাই থাকিব এই কথাটো ভাবনা কৰি তেৰাই প্ৰায় ৰাম ভূঞা বুলি কয়, তেওঁক আচলতে আমি ৰাম ভূঞা বুলি কওঁ, ভোগপুৰে হয় এজন নাৰায়ণ ভূঞা নামে তেওঁ প্ৰখ্যাত, তেওঁ এই ঘৰ গৃহটো নিৰ্মাণ কৰিবৰ কাৰণে আগবাঢ়ি অহা সম্পূৰ্ণ ডনেশ্যন কৰিছে, সম্পূৰ্ণ ডনেট কৰি তেওঁ ঘৰটো সাজিব বিচাৰিছে। আৰু ইয়াত যিবোৰ আমাৰ সৰু সৰু খাপবোৰ আছে এই মাজে মাজে মাধৱদেৱৰ মানে যিটো জীৱন চৰিত্ৰৰ এটা চিত্ৰ, অৰ্থাৎ চিত্ৰ মানে আমাৰ ভাস্কৰ্য ৰূপ দিবৰ কাৰণে প্ৰয়াস কৰি ইতিমধ্যে তাক নিৰ্মাণ কৰিবৰ কাৰণে ব্যক্তি হওক এজন শিল্পীয়ে লাগি আছে আৰু কিছুদিনৰ ভিতৰত ইয়াৰ সেইটো সোনকালে হৈ উঠিব বুলি আমি কামনা কৰা হৈছে। বাপজনা, এই যিটো ঘৰ, এই ঘৰটোৱেতো মাধৱদেৱৰ জন্মভেটি, মানে মূল ভেটিটো পূৰ্বৰ যিটো আমাৰ ভেটি আমি উল্লেখ কৰিছিলোঁ ঘৰ হিচাপে দেখুওৱা হৈছে, মানে এই উজিৰৰ টোলৰ এনেই এটা অৱয়ব সৃষ্টি কৰা হৈছে যাতে মাধৱদেৱৰ জন্ম ইয়াতে, এই ভেটিটোৱে পূৰ্বৰ যিটো ভেটি সেই ভাৱিত সংৰক্ষণ কৰা হৈছিল আৰু ইয়াকে আমি স্থায়ীভাৱে নিৰ্মাণ কৰি ইয়াক চাৰিওফালে গ্লাছেৰে সৈতে দি এইটো পুৰণি যাতে সেই দিনৰ এটা সাধাৰণ যাতে বাঁহৰ ঘৰৰ নিচিনাকৈ দেখাবৰ কাৰণে এটা প্ৰস্তুতি চলোৱা হৈছে, ইয়াত ৰং চং কৰি এটা বাঁহৰ আৰু খেৰৰ ঘৰৰ এটা ৰূপ দিবলৈ যত্ন কৰা হৈছে তাক। হয় হয়, আৰু ইয়াৰ লগত এটা কথা জড়িত আছে, যিহেতু আমি জন্মস্থান হিচাপে এই অঞ্চলটো ল'বলৈ যাওঁতে মই পূৰ্বৰ কথা কিছুমান ক'বলৈ যাওঁ গ'লে অকণমান দীঘল হয়, তথাপিতো এটা কথা অতি আশ্চৰ্য কথা যে সেই সময়ত পাঁচখন জন্মস্থান সৃষ্টি হওঁতে শ্ৰীমন্ত শংকৰদেৱ সংঘই ইয়াৰ বিতৰ্ক যদিও শেষ কৰিল কিন্তু তাৰ আগমুহূৰ্তত ইয়াত এটা জাতিগত বৈশিষ্ট্যৰ কথা আছিল, যিহেতু এই থানখন প্ৰতিষ্ঠা কৰাৰ ব্যক্তিসকল চুতীয়া মানুহ আছিল। হয়,
যে চুতীয়া মানুহখিনিৰ লগত সেই সময়ত এডাল কাঠ যদি পাৰি থোৱা থাকে, সেই কাঠডালতো অন্যান্য সম্প্ৰদায়ৰ লোকসকলে নবহিছিল, যাৰ কাৰণে গোসাঁই আহি উজুৰটোল কি বুলি কয় উত্তৰ কমলাবাৰী জ্ঞান সত্ৰৰ সত্ৰাধিকাৰে স্বপ্নাদেশ হৈ মাধৱদেৱৰ জন্মস্থান বুলি গণ্য কৰি তাত উঠি পৰি লাগিল। লগে লগে এই অঞ্চলৰ প্ৰায় অন্য সম্প্ৰদায়ৰ কিছুমান লোক গুচি গ'ল। কিন্তু ৰঙাজনৰ যিখিনি লোকে প্ৰথম প্ৰতিষ্ঠা কৰিছিল তাত ব্ৰাহ্মণ লোকো আছিল আৰু কলিতা লোকো আছিল, কচ সম্প্ৰদায়ৰ লোকো আছিল, তেওঁলোকে কিন্তু আজি পৰ্যন্ত কিছুমান কাৰণত হয়তো শ্ৰীমন্ত শংকৰদেৱ সংঘ ইয়াত জড়িত হ'বলগীয়া হোৱাৰ কাৰণে আঁতৰি থাকে, কিন্তু এই জন্মস্থানখনকহে তেখেতসকলে বেছিকৈ প্ৰাধান্য দিয়ে, যিহেতু আমি নিজ হাতে প্ৰতিষ্ঠা কৰা আৰু সেইখন থানলৈ প্ৰায় 30 বছৰ আগত আমি প্ৰতিষ্ঠা কৰিছোঁ, সেয়েহে এই থানখনক তেওঁলোকে মানে মান্যতা দি আহিছে এই অঞ্চলৰ লোকে। দৰ্শকসকল, মই ইয়াৰ মাজত এটা কথা উনুকিয়াই যাব বিচাৰিছোঁ, এই থানখনৰ যিখিনি ৰীতি নীতি, যি প্ৰসংগ প্ৰণালী, সম্পূৰ্ণ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ নীতি আদৰ্শত হয়।